हेलो बंधु हकल की खबर आपनालोकर ए टू जेड एंटरटेनमेंट चैनल ले आपनालोक स्वागतम जानालो आजी आमी बनाम कोल्ड कॉफी एकदम इजी बोलक केनेके बनाओ 200 ml गाखिर लबो 150 ग्राम वेनिला आइसक्रीम एनका 15 टकिया मय तीनटा लइ लिसु तार पिसत 1 टीस्पून आपनर कॉफी लले होय गय आरो 2 टीस्पून आपनर बोर्नविटा এইখিনি হলে ইনগ্রেডিয়েন্ট একদম ইজি আৰু পটাপটি গোটেইখিনি বস্তু ব্লেণ্ডিং জাৰ এটাত এড কৰি দিওক তাৰপিছত ব্লেণ্ড কৰক 1 মিনিট 1 এণ্ড হাফ মিনিট আৰু আপোনাৰ ইয়ামি শেক ৰেডি আৰু আপুনি যদি মোৰ চেনেলত নতুন প্লিজ লাইক সাবস্ক্রাইব আৰু শেয়ার কৰিব বহুত ধৰণৰ ইয়াত ইজি ইজি ৰেচিপিছ পাব ট্ৰেভেল ব্লগ পাব বিউটি টিপছ পাব ষ্টাইলিং টিপছ পাব আৰু বহুত কিবা কিবি এবাৰ চেনেলটো ভিজিট কৰি চাবচোন যদি ভাল লাগে প্লিজ লাইক সাবস্ক্রাইব আৰু শেয়ার কৰিব আৰু এয়া চাও গুটিখিনি বস্তু মই এড কৰি দিলো এবাৰ ঘূৰাই দিলো আৰু আপোনাৰ একদম ঠিক ইয়ামি একদম কেফে ষ্টাইলৰ কোল্ড কফি ৰেডি ইয়াক এটা সার্ভ কৰক মই প্ৰেজেন্টেশ্যনত খুব এটা ভাল নহয় বাট ৰেচিপিছ ব্লগ বিৰাতে ভাল প্লিজ ট্ৰাই কৰিব আৰু এই ভিডিঅটো চোৱাৰ কাৰণে ধন্যবাদ আপোনালোকক